হেল্ল' ফেমিলি, আশা কৰিছোঁ আপোনালোকেও ভাল, ময়ো ভাল। আজিৰ ভিডিঅ'টো হৈছে মানে আপোনালোকে যিহেতু এম জি নৰেগা জব কাৰ্ডৰ আণ্ডাৰত কাম কৰি আছে যদি আপোনালোকৰ পে'মেণ্টটো কেনেকৈ চেক কৰিব আজিৰ ভিডিঅ'টো তাৰ ওপৰতে। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকে এটা ৰিকুৱেষ্ট, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, ভিডিঅ'টো লাইক কৰি দিব, ভিডিঅ'টো আপোনালোকৰ বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰি দিব। লগতে আপোনালোকে এনে প্ৰয়োজনীয় ভিডিঅ'ৰ লগতে নানান ধৰণৰ ভিডিঅ'সমূহ পাবলৈ বেলেগ একাউণ্টটো প্ৰেছ কৰিব নাপাৰিব। আৰু এটা কথা, আপোনালোকে ভিডিঅ'টো স্কিপ কৰি নাচাব, কাৰণ আগত নৰেগা ছাইটটো অলপ বেলেগ আছিলে, আজিকালি অলপ ছাইটটো সলনি কৰি দিছে, সেইবাবে আপোনালোকে ভিডিঅ'টো স্কিপ নকৰিব। আপোনালোকে আপোনালোকৰ মোবাইলৰ গুগল ব্ৰাউজাৰটো অ'পেন কৰি ল'ব, অ'পেন কৰি তাত চাৰ্চ কৰিব, নৰেগা নৰেগা বুলি চাৰ্চ কৰি দিব। চাৰ্চ কৰাৰ লগে লগে প্ৰথম যোনটো লিংক আহিব তাত ক্লিক কৰি ল'ব, ক্লিক কৰাৰ লগে লগে আপোনালোকৰ ওচৰত এটা ছাইট খোল খাব, আপোনালোকে তললৈ অলপ স্ক্ৰল কৰিব, স্ক্ৰল কৰিব অলপ তলত আপোনালোকে চাব পাৰিব কুইক এক্সেছ বুলি আছে, ইয়াত ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ ওচৰত ছটা অপশ্যন আহিব, লাষ্টৰটো ষ্টেট ৰিপৰ্ট তাত ক্লিক কৰি দিব, ক্লিক কৰাৰ লগে লগে আপোনালোকৰ মুখত ষ্টেটটো ছিলেক্ট কৰিব আহিব, যাৰ যোনটো সেইটো কৰি ল'ব। যিহেতু আমাৰ আসাম হয়, আসামটো কৰি লৈছোঁ, আপোনালোকে যোনটো সেইটো কৰি ল'ব, আসামটো কৰি লৈছোঁ। তাৰপিছত আপোনালোকে লেফ্ট ছাইডত চাব, আপোনালোকৰ ডিষ্ট্ৰিক্টটো ছিলেক্ট কৰিব, কৈ আছে আপোনালোকে ডিষ্ট্ৰিক্টটো ছিলেক্ট কৰিব যাৰ যোনটো হয়, আমাৰ যিহেতু ধেমাজি, ধেমাজিটো কৰি ল'ম। তাৰপিছত আপোনালোকে আকৌ লেফ্ট ছাইডতে চাব, আপোনালোকৰ ব্লকটো ছিলেক্ট কৰিব কৰি আছে, যোনটো ব্লকৰ আণ্ডাৰ মানে আপোনালোকে কাম কৰি আছে সেইটো ছিলেক্ট কৰি ল'ব আপোনালোকে চাই পেলাই। তাৰপিছত আকৌ লেফ্ট ছাইডতে চাব, আপোনালোকৰ সেইটো আণ্ডাৰৰ ব্লকৰ আণ্ডাৰৰ পঞ্চায়ত কোনখন আছে আপোনালোকৰ পৰিছে, সেইটো আপোনালোকে ছিলেক্ট কৰিব চাই পেলাই। যিহেতু আমাৰ কিমিজিলেম, কিমিজিলেমটো কৰি ল'ম, আপোনালোকৰ যোনটো হয় কৰি ল'ব। তাৰপিছত আপোনালোকৰ ওচৰত এটা ছাইট খোল খাই আহিব, তাৰ প্ৰথমটো আপোনালোকে চাব পাৰে আৰ ওৱান জব কাৰ্ড ৰেজিষ্ট্ৰেশ্যন, তাৰ চাৰি নম্বৰ অপশ্যনটো জব কাৰ্ড এমপ্লয়মেণ্ট ৰেজিষ্টাৰ, তাৰ আছে যে চাৰি নম্বৰ অপশ্যনটো হালধীয়া আহিছে, তাত ক্লিক কৰি দিব। ক্লিক কৰাৰ লগে লগে আপোনালোকৰ লিষ্টখন খোলা খাই আহিব, আপোনালোকে চাব পাৰে। যিহেতু আমাৰ কোনো কৰা নাই, সেইবাবে মই এজন বেলেগ এজনক কৰি দেখাই দিওঁ আপোনালোকক, গ্ৰীণ হোৱাকৈতে মানে একচেপ্ট হৈছে, মানে তাৰ গ্ৰীণৰ ওচৰত যে ব্লু কালাৰকৈ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰকেইটা আছে, মানে এই ধৰক আপোনালোকে জব কাৰ্ড নাম্বাৰ, এই গ্ৰীণ যোনকেইটা হৈছে, মই তাৰ পৰা এজনক দেখাই দিওঁ কেনেকুৱা চেক কৰে। আপোনালোকে সেই গ্ৰীণৰ চিধাৰ জব কাৰ্ড নম্বৰটো ক্লিক কৰি দিব, ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত খোল খাই আহিব পেজখন, আপোনালোকে তললৈ অলপ স্ক্ৰল কৰিব, অলপ স্ক্ৰল কৰি যাব আৰু অলপ একদম শেষলৈ যাব স্ক্ৰল কৰি কৰি। এইটোৱে আপোনালোকৰ পে'মেণ্টৰ ৰিচিপ্ট, আপোনালোকে চাই লওক ভালদৰে কাৰ কাৰ নামত কিমান হৈছে, কিমান নাই, টোটেল এমাউণ্ট অফ ৱৰ্ক ডন, কাৰ কাৰ এমাউণ্ট টোটেল কিমান, সেইটো মানে কেমিজেলেমত মানে যোনটো ব্লকৰ পঞ্চায়তৰ আণ্ডাৰত কিমানজন কাম কৰিছে সিহঁতৰ টোটেল এমাউণ্টটো কিমান, কাৰ ভাগত কিমান, সকলোবোৰ ইয়াতে চাব পাৰিব। এনেকুৱাকৈ আপোনালোকে এমাউণ্টটো চেক কৰি ল'ব পাৰে। আশা কৰিছোঁ ভিডিঅ'টো চাই ভালে পাইছে। পুনৰ এটা লগ কৰোঁ নতুন ভিডিঅ'লৈ, ধন্যবাদ।